মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি দশম শ্ৰেণীৰ সমাজ বিজ্ঞানৰ তৃতীয় খণ্ড ৰাজনীতি আৰু অৰ্থনীতি বিজ্ঞানৰ প্ৰথম অধ্যায় ভাৰতীয় গণতন্ত্ৰ পাঠটোৰ কিছুমান চমু প্ৰশ্নৰ উত্তৰ আলোচনা কৰিম। গতিকে পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আহা। আজিৰ ভিডিঅ'ৰ প্ৰথমটো প্ৰশ্ন হ'ল, প্ৰশ্ন নং এক, 1945 চনত অনুষ্ঠিত হোৱা নিৰ্বাচনত ইংলেণ্ডত কোনটো দল জয়ী হৈছিল? উত্তৰ, শ্ৰমিক দল। প্ৰশ্ন নং দুই, কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? উত্তৰ, 1946 চনৰ মাৰ্চ মাহত। প্ৰশ্ন নং তিনি, সংবিধান সভাৰ প্ৰথম সভাপতি কোন আছিল? উত্তৰ, ডক্টৰ সচিদানন্দ সিংহ। প্ৰশ্ন নং চাৰি, খচৰা সমিতিৰ অধ্যক্ষজনৰ নাম কি? উত্তৰ, ডক্টৰ বি আৰ আম্বেদকাৰ। প্ৰশ্ন নং পাঁচ, সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সংবিধানৰ কিমান সংশোধনী মতে প্ৰস্তাৱনাত সন্নিৱিষ্ট হৈছিল? উত্তৰ, 42তম সংশোধনী মতে। প্ৰশ্ন নং ছয়, ইংৰাজী ফেডাৰেশ্যন শব্দটো কোনটো লেটিন শব্দৰ পৰা আহিছে? উত্তৰ, ফ'ৰ্ডাচ শব্দৰ পৰা, যাৰ অৰ্থ হৈছে চুক্তি অথবা সন্ধি। প্ৰশ্ন নং সাত, যুক্তৰাষ্ট্ৰৰ গৃহভূমি বুলি কাক কোৱা হয়? উত্তৰ, আমেৰিকা যুক্তৰাষ্ট্ৰক। প্ৰশ্ন নং আঠ, ভাৰতবৰ্ষত দ্বৈত নাগৰিকত্বৰ ব্যৱস্থা আছেনে? উত্তৰ, নাই। প্ৰশ্ন নং ন, ভাৰতবৰ্ষৰ সংসদীয় গণতন্ত্ৰ ধাৰণাটো কোনখন দেশৰ সংবিধানৰ পৰা অনুকৰণ কৰা হৈছে? উত্তৰ, ইংলেণ্ডৰ সংবিধানৰ পৰা। এতিয়া আমি কিছুমান চমু উত্তৰৰ প্ৰশ্ন আলোচনা কৰিম। প্ৰশ্ন নং এক, ব্ৰিটিছ চৰকাৰে কেবিনেট মিছনক কিয় ভাৰতলৈ পঠাইছিল? উত্তৰ, ভাৰতবৰ্ষৰ বাবে এখন সংবিধান ৰচনাৰ কাৰণে প্ৰয়োজনীয় পৰিৱেশ আৰু প্ৰস্তুতি চলাবৰ অৰ্থে ব্ৰিটিছ চৰকাৰে কেবিনেট মিছনক ভাৰতবৰ্ষলৈ পঠাইছিল। প্ৰশ্ন নং দুই, 1947 চনৰ 15 আগষ্টৰ পৰা 1950 চনৰ 26 জানুৱাৰীলৈ ভাৰতবৰ্ষৰ শাসন ব্যৱস্থা কি আইনৰ ভিত্তিত চলিছিল আৰু আইনখন কোনে প্ৰস্তুত কৰিছিল? উত্তৰ, 1935 চনৰ ভাৰত চৰকাৰ আইন। এই আইনখন ব্ৰিটিছ সংসদে প্ৰস্তুত কৰিছিল। প্ৰশ্ন নং তিনি, প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি কিয় উল্লেখ কৰা হৈছে? উত্তৰ, সংবিধানখনৰ প্ৰকৃত ৰচ হৈছে ভাৰতীয় জনগণ। সংবিধানখন ভাৰতীয় জনগণৰ বাবে তৈয়াৰ কৰা হৈছে আৰু জনগণেই হৈছে ইয়াৰ অন্তৰ্নিহিত শক্তি। সেয়েহে প্ৰস্তাৱনাত আমি ভাৰতীয় জনসাধাৰণে বুলি উল্লেখ কৰা হৈছে। প্ৰশ্ন নং চাৰি, সাৰ্বভৌম মানে কি বুজা? উত্তৰ, সাৰ্বভৌম হৈছে ৰাষ্ট্ৰৰ সৰ্বোচ্চ ক্ষমতা। ই হ'ল এটা নিৰ্দিষ্ট ভূখণ্ডত নিজাববীয়া সকলো অধিকাৰ সমৃদ্ধ হৈ থাকিব পৰা অৱস্থা। সাৰ্বভৌম হৈছে আন বাহিৰা শক্তিৰ দ্বাৰা পৰিচালিত নোহোৱা অৱস্থা। যদি কোনো এখন দেশ আন বিদেশী ৰাষ্ট্ৰৰ তলতীয়া নহয়, তেনে ক্ষেত্ৰত সেই দেশখনৰ সাৰ্বভৌম ক্ষমতা থকা বুজায়। প্ৰশ্ন নং পাঁচ, কোন চনৰ কিমান সংখ্যক সংশোধনী অনুসৰি সংবিধানৰ প্ৰস্তাৱনাত সমাজবাদী আৰু ধৰ্মনিৰপেক্ষ শব্দ দুটা সন্নিৱিষ্ট কৰা হৈছে? উত্তৰ, 1976 চনৰ 18 ডিচেম্বৰ তাৰিখে কৰা 42তম সংশোধনী অনুসৰি। প্ৰশ্ন নং ছয়, অৰ্ধ যুক্তৰাষ্ট্ৰ কাক বোলে? উত্তৰ, যি ৰাষ্ট্ৰৰ শাসন ব্যৱস্থাত যুক্তৰাষ্ট্ৰীয় চৰকাৰৰ বৈশিষ্ট্যৰ লগতে এককেন্দ্ৰিক চৰকাৰৰ বৈশিষ্ট্য দেখা যায় তাক অৰ্ধ যুক্তৰাষ্ট্ৰ বোলে। প্ৰশ্ন নং সাত, কোনখন আইনে পৰাধীন ভাৰতবৰ্ষত সীমিত সংসদীয় পদ্ধতিৰ প্ৰৱৰ্তন কৰিছিল? উত্তৰ, 1935 চনৰ ভাৰত চৰকাৰ আইনে। আৰু ইয়াতে আজিৰ ভিডিঅ'টো সমাপ্ত হ'ল। ধন্যবাদ।